দেশ কঁপাই তোলা উত্তৰ প্ৰদেশৰ ঘটনাক লৈ এতিয়া জাঙুৰ খাই উঠিছে বঙাইগাঁও জিলা যুৱ কংগ্ৰেছ আৰু যুৱ সমাজ। মনীষা বাল্মীকিক যি দলবদ্ধ ধৰ্ষণ কৰি হত্যা কৰিলে সেই ধৰ্ষণকাৰীসকলক অতি সোনকালে ফাঁচি দিয়াৰ বাবে ভাৰত চৰকাৰক দাবী জনায় যুৱ কংগ্ৰেছে। বঙাইগাঁও জিলা যুৱ কংগ্ৰেছ আৰু উত্তৰ অভয়াপুৰী সমষ্টিৰ যুৱ কংগ্ৰেছ আৰু মনকোচা যুৱ সমাজৰ উপস্থিতিত উত্তৰ প্ৰদেশৰ ধৰ্ষণ কাৰ্যৰ ন্যায় বিচাৰি নৰেন্দ্ৰ মোদীৰ প্ৰতিমূৰ্তি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে। প্ৰতিবাদস্থলীত ইউ পি চৰকাৰ হাই হাই, বিজেপি চৰকাৰ গো বেক, ইউ পি পুলিচ হাই হাই, ধৰ্ষণকাৰীক ফাঁচি দিয়ক, যুৱ কংগ্ৰেছ জিন্দাবাদ আদি বিভিন্ন ধৰণৰ শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে। আমি উত্তৰ প্ৰদেশৰ হাথৰাছত 19 বছৰীয়া মনীষা বাল্মীকিক 4জন পাখণ্ডই মিলি যি গণধৰ্ষণ কৰি হত্যা কৰিলে তাৰ প্ৰতিবাদত বঙাইগাঁও জিলা যুৱ কংগ্ৰেছৰ নেতৃত্বত মনকোচা বজাৰত আমি এক প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছোঁ। এই কাৰ্যসূচীত ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পুত্তলিকা দাহ কৰা হৈছে। আমি আপোনালোকৰ জৰিয়তে উত্তৰ প্ৰদেশৰ যোগী আদিত্যনাথ চৰকাৰক সকীয়াই দিব খুজিছোঁ। আপোনালোকে আপোনাৰ বেৰণী আৰক্ষী বাহিনীক অকল ৰাহুল গান্ধীক প্ৰতিৰোধ কৰাৰ কাৰণে ব্যৱহাৰ কৰিলে নহ'ব। মনীষা বাল্মীকিৰ 4গৰাকী হত্যাকাৰী পাচণ্ডক আটক কৰক আৰু সোনকালে ইহঁতক জেল হাজতলৈ প্ৰেৰণ কৰি ফাষ্ট ট্ৰেক আদালতত ইহঁতৰ বিচাৰ কৰক। আমি ইউ পি পুলিচক সতৰ্ক কৰিব দিব খুজিছোঁ, আপোনালোকে আইন শৃংখলা উপযুক্তভাৱে ব্যৱহাৰ কৰিব, ভৱিষ্যতে যদে মদে এনেধৰণৰ আইন শৃংখলা যদি অপব্যৱহাৰ কৰে তেতিয়াহ'লে আমি ইয়াতকৈ ভয়াৱহ আন্দোলন হাতত ল'বলৈ বাধ্য। সাংবাদিকসকল গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ সংবাদ মাধ্যম। এই সংবাদ মাধ্যমৰ ওপৰত ইউ পি চৰকাৰৰ ভেৰণীয়া পুলিচ বাহিনীয়ে যি অভদ্ৰামী কৰিছে ইয়াক আমি তীব্ৰভাষাৰে গৰিহণা দিছোঁ। মানিকপুৰৰ পৰা আব্দুল করিম আকন্ত, রিপোর্ট নিউজ নেস। দ্য ইমপ্লিমেন্টেশন অফ সায়েন্স এন্ড টেকনোলজি ইজ এ ব্লেসিং ফর দি এন্টায়ার ইউনিভার্স ইন 21st সেঞ্চুরি। এট দিস টাইম ব্রহ্মপুত্র কলেজ গুয়াহাটি অফারিং বিএসসি নার্সিং and BSc Medical Lab Technology under Srimant Shankardev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest. We are unstoppable.